তোর। হেল্লো ফ্রেন্ডস, কি খবর আপোনালোকৰ? ভালনে? আমি এইকেইদিন গোৱাত খুব এনজয় কৰিলোঁ। আজি গোৱাত আমাৰ শেষ দিন, সেয়েহে এতিয়া আমি শেষবাৰৰ বাবে সাগৰখনৰ পাৰত কিছু সময় ফুৰা চকা কৰি পাৰিলে অলপ বজাৰ সমাৰ কৰিম বুলি ওলাইছোঁ। কাইলৈ আৰ্লি মৰ্ণিং আমাৰ ফ্লাইট বাংগালোৰলৈ আছে, তাৰ পৰা গুৱাহাটীলৈ যাম। বিচাৰি পালোহি, তামাম ৰদ দি আছে, তেওঁ বুলি উপায় নাই। যিহেতুকে কাইলৈ আমাৰ শেষ দিন, গোৱাত একেবাৰে আৰ্লি মৰ্ণিং আমি ইয়াৰ পৰা ওলাই যাম। গোৱাৰ পৰা প্ৰথমতে বেংগালোৰ যাম, বেংগালোৰ ছঘণ্টা লে অভাৰ আছে, তাৰপিছত ইভিনিঙে আমাৰ গুৱাহাটীলৈ ফ্লাইট আছে। সন্মুখত সাগৰখন লৈ যেন এনেকৈ দিনৰ দিনটো বহি ইয়াতে সময় পাৰ কৰি দিম এনেকুৱা লাগে, কিন্তু সময় বৰ গতিশীল, উপায় নাই। খুব ৰদ দি আছে যদিও চব চিম্পিয়ে তেওঁ বুলি বালিৰ ওপৰত ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে। ইয়াৰ মাৰ্কেট এৰিয়া ওলাই আহিলোঁ, ইয়াতে দুই এপদ সামগ্ৰী বজাৰ কৰিম চিনস্বৰূপে গোৱালৈ অহাৰ। ক'বলৈ আহিলে কিবা এটা নিনিলেওতো মনটো বেয়া লাগে। প্লিজ আমাৰ ভিডিঅ'বিলাক চাই থাকিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আমাৰ ভিডিঅ'বিলাকত আমি নতুন নতুন সৰু সৰু কিছুমান টিপছ দিম, যিবিলাক আপোনালোকক ফুৰা চকা কৰিবলৈ আহিলে সহায় হ'ব। আজিলৈ আৰু নাই, এয়াই শেষ। নমস্কাৰ।